মাধব মধুসূদন তুমি নিতরে তোমাতে যাদব যদুনন্দ মাধব মধুসূদন তুমি নিতনির জননারায়ণ তোমাতে লইলু তোমাতে লইলু হেয়কৰ সেৱা কৰিম গ্ৰহণ উঠা উঠা দেৱৰ্ষি তোমাৰ আগমনত আমি অতি আনন্দিত হওঁ তোমাৰ সমে আলোচনা কৰি পৰম তৃপ্তি ল'ব অন্তৰত সঁচাকৈ প্ৰভু কিবা সন্দেহ নাৰায়ণ নাৰায়ণ কিয় কৈছে তেনে কথা কেলে লাভ মাথো তবু তুষ্টিৰ বাবে নিজ কৰ্তব্য কৰি গৈছে নিখিল নাৰদে জগতৰ পালনহাৰ নাৰায়ণক সন্দেহ কৰি কিয় বা দবু মই পাখান্ত দেৱৰ্ষি তোমাৰ বাহিৰে মই যে অপূৰ্ণ তুমি মোৰ কিৰিত শিৰোনা ধাৰা খাৰে ঢালি দিয়া অমৃতৰ ধাৰা ইচ্ছামতে পান কৰি তৃপ্তি ল'ব মই আৰু ধন্য হয় সমস্ত জগতবাসী ভগবতে বাসুদেবায় ওম নমো ভগবতে বাসুদেবায় বান কোৱাচোন দেৱৰ্ষি সৃষ্টিৰ সংবাদ কি শুনক তেন্তে প্ৰভু সৃষ্টিৰ সংবাদ হালবপতি হালবই দেৱী ৰুক্মিণী স্বয়ম্বৰত পক্ষী দাৰুণ অপমানৰ প্ৰতিশোধ পূৰ্ণ কৰিবৰ বাবে এক পৰিকল্পনা কৰিছে জগত তেন্তে এইবাৰ ভীষণ দুৰ্যোগ নিৰিব জগতত ঘনে ঘনে উঠিব তৰংগ বসুন্ধৰাৰ বক্ষ জগতৰ চক্ষু দিব নতুন লীলাৰ নিশ্চয় বৰ চতুৰ নিশ্চয় হৈছে সমাগত এইবাৰ জয় আৰু বিজয় দন্ত বক্ৰ আৰু শিশুপাল ৰূপে মত্ত তিনি জন্মৰ জন্ম কৰিছে ধাৰণা দুয়োকে নিজ হাতে বিনাশ কৰি বৈকুণ্ঠত মই কৰিম স্থাপনা বুঝি তোমার কিছু বিচিত্র লীলা ভক্তক রক্ষার হেতু ভক্তরে মুক্তি কিন্তু এদিকে নারদ অপরাধ গুরুরাম প্রসাদ করে বলেছেন বিশক্তি এবং মানস বিদায় ইহ কৃপালো গুরুকা প্রকাখিয়ে ধরিয়া শহরে ভক্ত
বৎসল ধীরু ধীরু মতে বসত পলয়নে মতে বসত কপাল রাম তুমি হিমতে ভকত কপালা রাম